আসসালামু আলাইকুম আৰু নমস্কাৰ। আজি আমি ভ্ৰমণ কৰিম আকৌ ফ্ৰান্সলৈ। ইয়াৰ আগৰ ভিডিঅ'টোত আমি ভ্ৰমণ কৰিছিলোঁ পেৰিছলৈ, ফ্ৰান্সৰ সকলোতকৈ বৃহৎ চহৰ পেৰিছলৈ, য'ত আছে আপোনাৰ আইফেল টাৱাৰ। যদি আপোনালোকে ভিডিঅ'টো চোৱা নাই, মই লিংকটো ডেছক্ৰিপশ্যনত দি দিম, চাব। আজি আমি ভ্ৰমণ কৰিম ফ্ৰান্সৰ দ্বিতীয়তম বৃহৎ চহৰ, যাৰ নাম হ'ল মাৰ্চিলি, আৰু কিছুমান কথা জানিম, কিছুমান জানিবলগীয়া কথা মাৰ্চিলিৰ বিষয়ে জানিম। মাৰ্চিলি হ'ল ফ্ৰান্সৰ দ্বিতীয়তম বৃহৎ চহৰ। মাৰ্চিলি কিয় ফেমাছ পেৰিছৰ পিছতে? পেৰিছত হয়তো আইফেল টাৱাৰ আছে, তাৰ কাৰণে ফেমাছ, কিন্তু মাৰ্চিলিত আপোনাৰ এক্স এক্স মাৰ্চিল নামৰ ইউনিভাৰ্চিটি, য'ত আপোনাৰ 3000 ৰিচাৰ্চ স্কলাৰ আছে, 3000ৰ অধিক ৰিচাৰ্চ চাইণ্টিষ্ট মাৰ্চিলিত ৰিচাৰ্চ কৰি আছে। সেইকাৰণে মাৰ্চিলি হ'ল আপোনাৰ ফ্ৰান্সৰ দ্বিতীয়তম বৃহৎ ৰিচাৰ্চ চেণ্টাৰ। আৰু কিছুমান তথ্য মাৰ্চিলিৰ বিষয়ে যদি আপোনালোকে জানিব খোজে, সেইবিলাক হ'ল, প্ৰথমটো হ'ল 1998ত মাৰ্চিলিত ৱৰ্ল্ড কাপ হৈছিলে। দ্বিতীয় 2003ত আপোনাৰ মাৰ্চিলিক ইউৰোপিয়ান চেণ্টাৰ ফৰ কালচাৰ দিয়া হৈছিলে। 2007ত মাৰ্চিলিক ইউৰোপিয়ান চেণ্টাৰ ফৰ স্পৰ্টছ বুলি খিতাপ দিয়া হৈছিলে। গতিকে আহক আমি মাৰ্চিলি ভ্ৰমণ কৰোঁ, চাওঁ আহক ভিডিঅ'টো। মাৰ্চিলি চহৰটো ফ্ৰান্সৰ ওৱান অফ দ্য লাৰ্জেষ্ট পৰ্ট হয়, যিটো নেকি আপোনাৰ বিজনেছ অথবা বাণিজ্যৰ ক্ষেত্ৰত বহুত আগবঢ়া, আৰু বিজনেছ আৰু বাণিজ্যৰ কাৰণে বিখ্যাত। গতিকে মাৰ্চিলি চহৰখন আপোনালোকে ভ্ৰমণ কৰিবলৈ নাপাহৰিব যদি ফ্ৰান্সত যায়। চ' এইটোৱে হৈছে ফ্ৰান্সৰ দ্বিতীয়তম বৃহৎ চহৰ, যাৰ নাম মাৰ্চিল, আৰু বহুত পুৰণি চহৰ হয়। দেখিবলৈ পাইছে আপোনালোকে, বহুত পুৰণি চহৰ হয় মাৰ্চিল। যদি আপোনালোকৰ ভিডিঅ'টো ইনফৰ্মেটিভ লাগিছে আৰু ভাল লাগিছে, তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। মই আগলৈও এনেকুৱা ধৰণৰ ইনফৰ্মেটিভ ভিডিঅ'জবোৰ লৈ আনিম আপোনালোকৰ বাবে। ধন্যবাদ।